নেৰানে পৰা বৰখুনত দলগাঁৱৰ বটাবাৰীত সিগিল মথাউৰি সিগিল সুকাটানি নৈৰ মথাউৰি 15 দিন পূৰ্বে নিৰ্মাণ কৰা হৈছিল মথাউৰিটো ঠিকাদাৰে নিম্নমানৰ কাম কৰাৰ অভিযোগ ৰাইজৰ বটাবাৰী স্থিত সুইচ গেটটো বন্ধ কৰি থোৱাৰ ফলত নেৰানে পৰা বৰখুন হোৱাত নৈত বৃদ্ধি পায় জলপৃষ্ঠ যাৰ ফলতেই 15 দিন আগত নিৰ্মাণ হোৱা মথাউৰিটো ছিগি যায় আৰু তাৰ পাছতে ক্ষতিগ্ৰস্ত হৈছে কেইবাটাও পৰিয়াল ইফালে মথাউৰিৰ কামটো নিম্নমানৰ হোৱাৰ ফলত মথাউৰিটো ছিগি যোৱাৰ অভিযোগ ৰাইজৰ অচিৰে চৰকাৰক ঠিকাদাৰজনৰ ওপৰত ব্যৱস্থা গ্ৰহণ কৰিবলৈ আহ্বান জনাইছে স্থানীয় ৰাইজে ব্যুৰো ৰিপৰ্ট বাৰ্তা এনি